দেখাই আছো আৰু চাওক ইমান গৰমত বন্ধুসকল ইমান গৰমত আহিছো ইমান গৰম লাগিছে মানে কি ক'ম ভাই চ' মই ইয়াতে বহি আছো পাথৰৰ ওপৰত পানীৰ মাজত ইমান এটা ভাল লাগিছে না তামাম ভাল লাগিছে বন্ধুসকল চাওক মই পাথৰৰ দেখাই পাই আছে কেনেকা লাগছে তামাম ভাল লাগছে বন্ধুসকল আৰু ইমান দূৰৰ পৰা আহিছো ইমান কষ্ট কৰি এটা আৰু আহিছো মই এটা ঝৰ্ণাৰ ভিডিঅ'টো এটা দিবলৈ আৰম্ভ কৰিছো আৰু এইটো মই ইয়াতে এটা লাইভ আহিলো যে নেচাৰেলটো আপোনালোকক কিছু এটা দেখাম চ' মই ইয়াতে আহিছো নেচাৰেলটো দেখাবলৈ ভিউ প্লেচটো চাওক কিমান ভাল লাগছে নহয় কেনেকা লাগিছে কমেন্ট কৰিব আৰু এই বন্ধু বিলাক চাওক গা ধুই আনা পুৰা থিয় হৈ আছে লেভেলত আজাদি চাওক গা ধুই আহিলে ঠাণ্ডা পানী না ভাল লাগছে গৰমৰ দিন আহ হা হা আহিব থেংক ইউ চাওক ইয়াতে গৈ আছে গা ধুলে ইয়াতে চ' আমি চাওক মোৰ ভাতিজা মনৰ দুখত বহি আছে ইয়াৰ মানে বন্ধুসকল লাইভটা কেনেকে লাগছে আপোনালোকে প্লিজ জনাব আৰু লাইভত কোনোবা চাপৰ্ট কৰিছে নে কোনোবা এটা লাইভত আহিছে প্লিজ বন্ধুসকল কমেন্ট কৰা যাতে আৰু মই আৰু ভালকে কিবা এটা ক'ব পাৰো কমেন্ট কৰি দিয়া চাওক বন্ধুসকল তামাম লাগছে লাইভ আহিলো ফাৰ্ষ্ট লাইভ এতিয়া মোৰ ইউটিউবৰ পৰা এইটো নহয় আৰু এটা ফাৰ্ষ্টৰ লাইভ আছিল মানে এইটো কিহত আছিল আপোনালোকৰ নাও খেলাৰ আছিল আৰু এইটো হ'ল ৱাটাৰফলৰ ঝৰ্ণাৰ ভিডিঅ' এটা লাইভ আহিলো আজি আপোনালোকক আশা কৰিছো আপোনালোকক সকলোৱে ভাল লাগিব চাওক মই ভাত ভাল কি জানে এনেকা এটা পানীৰ হাৱা আৰু এনেকা ঠাণ্ডা হাৱা আহি আছে পানীৰ নেচাৰেল ইমান এটা ভাল লাগিছে কোনো কাম নাই আৰু লাইভটো আহিলো এইটো কাৰণে বন্ধুসকল আপোনালোকে মোৰ ভিডিঅ'টো চাপোৰ্ট কৰিব যাতে ইয়াতকৈ ভাল ভাল ভিডিঅ' দিব পাৰো আপোনালোকৰ কাৰণে বহুত গৰম পাই বহুত তামাম গৰম ইয়াতে আনা অলপ ভাল লাগি আছে মানে পানীৰ মাজত পানী ঝৰ্ণাৰ পানীটো গৈ আছে তাতে এটা পাথৰৰ মাজত বহি আছো চাওক দৃশ্যটো দেখাইছো আপোনালোকে নহলে বুজি নাপাব চাওক বহি আছো মই চাইছে আৰু এতিয়া পানীৰ ঝৰ্ণাৰ পানী গৈ আছে আৰু এইটো আগৰ পিনেতো আপোনালোকে দেখাই পাইছে কেনেকা পানী এটা গৈছে দেখাই দিছো এ এইটো আপোনালোকৰ ইয়াতে নহয় অলপ ওপৰত যাব লাগিব মই আমি ওপৰৰ পৰা আহিলো জাষ্ট আজিৰ লাইভটো এইখিনিয়ে বন্ধুসকল যদি ভাল লাগে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব কমেন্ট কৰিব আৰু ইয়াতকৈ ভাল ভাল ভিডিঅ' পাবৰ বাবে প্লিজ ছাবস্ক্ৰাইব কৰি দিব